tôi muốn nó muốn ăn sạch mỗi họ con nhắn nó hỏi của phải mỗi đi ăn đi đi về đi mỗi đi ăn đây đang ngồi chú bà nghe nó sao con gửi xin tạm bài thì ăn đây em là bảo cổ lý xuống em xem em tiêm một cổ bà con nó bảo bạn đi xem মই ভগনীয়া নহয়, এগৰাকী অসহায় আইতাৰ চকুলুৱা। এই চকুলোৰ কাৰণ নিজ বোৱাৰী। নগাঁৱৰ পুৰণি গুদামৰ লিলি বৈৰাগী নামৰ আইতাগৰাকী দুখৰ বৰ্ণনা শুনিলে আপোনাৰো চকু সেমেকি উঠিব। এই বয়সত আইতাৰ চকুলৈ চাওঁতেও কোনো নাই। নিজৰ সম্পত্তি থাকিও থাকিবলৈ এখন ঘৰ নাই। নিৰ্যাতন সহি সহি এবছৰ দিন জীয়ৰী ঘৰত কটাই আহিছিল। এটা স্বেচ্ছাসেৱী সংগঠনৰ সহযোগত ঘৰলৈ অনা হ'ল আইতাগৰাকীক, কিন্তু থাকিবলৈ সৰু কোঠা এটাও নাপালে। আইতাৰ মুখেৰে শুনক দুখৰ সেই সমস্ত বৰ্ণনা। এবছৰ আগত তাৰমানে জানুৱাৰী ছয় তাৰিখে পিকনিক খাবলৈ গৈ সি নাইকিয়া হ'ল। তাৰপিছত মই এইকেইটা লৈ পেলাই থাকিলোঁ দুমাহ। থকাৰ পাছত মোক অত্যাচাৰ কৰিবলৈ ল'লে, মোক ইনচুলিন নিদিয়ে, পিল খাবলৈ নিদিয়ে, খানা খাবলৈ লোক কাম কৰা ছোৱালী হতুৱাই মতাই বোৱাৰী। তাৰপিছত উপায় নাই, মই কি কৰিম যে এইখন কি লকডাউনটো খোলক, খোলাৰ পাছত মই যাম। লকডাউনৰ ভিতৰত ভাড়া দি দিছে আৰু এইটো বাৰে বাৰে মই কোৰ্টত কৈছোঁ যে এই ঘৰটো হাতেৰে নুচুবি। একমাত্ৰ পুত্ৰৰ বিয়োগৰ পাছতেই আলাই আথনি বাঢ়ি গৈছিল আইতাগৰাকীৰ। সদ্যহতে এটা সৰু ঘৰৰ সৰু কোঠা বিচাৰি আৰক্ষীৰ দ্বাৰস্থ হ'ব লগা হ'ল তেওঁ। যি সময়ত 65 বছৰৰ ওপৰ ব্যক্তিসকলক ঘৰত থাকিবলৈ আহ্বান জনোৱা হৈছে, সেই সময়তে নিজ ঘৰৰ এটা কোঠা বিচাৰি অনাই বনাই ঘূৰি ফুৰিব লগা হৈছে দুৰ্ভগীয়া আইতাগৰাকী। চামগুৰিৰ পৰা জিতুমণি শইকীয়া, ঈশান নিউজ।